হাই গাইজ, কি খবর আপোনালোকৰ? আই হোপ সো আপোনালোকে সকলোৱে ভালে আছে আৰু লগতে ময়ো ভালে আছো। আৰু প্ৰে কৰিম যে আপোনালোকে সকলোৱে ভালে কুশলে থাকক। ইয়াত লিখা আছে গাৰ্ভাংগা ৰিজাৰ্ভ ফৰেষ্ট, আৰু ইয়াত অকণমান সময় ৰৈ দিলোঁ কাৰণ ইয়াত বাইকৰ নম্বৰছবোৰ এণ্ট্ৰি কৰিবলৈকে সকলোৱে যিমান বাইকাৰ্ছ আছে বিনা এণ্ট্ৰিত আপোনালোকে ওপৰত যাব নোৱাৰে। আৰু এতিয়া বলক ওপৰলৈ যাওঁ কাৰণ বহুত বেছি দূৰলৈ যাব লগা আছে। 30 কিলোমিটাৰ্ছ হয় পিকনিক স্পটটো পাবলৈ। হোল ৰাস্তাটো ব্লক ইটাৰে পাৰি থোৱা আছে। অকণমান বাইকাৰ্ছৰ কাৰণে কষ্ট হয় চলাবলৈ, বহুত বেছি এটা স্পীডতো যাব নোৱাৰে ন। এইফালে আকৌ একা বেকা ৰাস্তা, ৰাস্তাটো ষ্ট্ৰেট হ'লেও বেলেগ কথা আছিলে। চাৰিওফালে অকল গছ গছনি, মই এটা ঘৰো দেখা নাছিলোঁ মাজত। এতিয়া গাঁও এখন দেখি পালোঁ বাৰু মাজত, বহুত বেছি ভাল লাগিছে গাঁওখন দেখি। কেইখনমান দোকান আছে ইয়াত, খোৱা লোৱা বস্তু আপোনালোকে ইয়াৰ পৰা লৈ যাব পাৰে। ওপৰত আছে নাই সেইটোতো গম নাপাওঁ বাৰু, এতিয়া গ'লেহে গম পাম ন। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব স্কিপ নকৰাকৈ। ভিডিঅ'টো যদি আপোনালোকৰ কাৰণে হেল্পফুল হয় ইয়াত, যদি আপোনালোকে ভাল পাইছে চাই, প্লিজ লাইক এটা কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিবলৈ প্লিজ প্লিজ নাপাহৰিব। ইয়াত আকৌ আমাক ৰখালে কাৰণ এণ্ট্ৰি ফি দিব লাগিব 20 ৰুপিজ। ফাইনেলি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন লং ড্ৰাইভৰ পিছত। এইখিনি এৰিয়াত সকলোৱে বাইকবোৰ ৰাখি দিয়ে। ফোৰ হুইলাৰৰ কাৰণে অকণমান কষ্ট হয় কাৰণ ৰাস্তাটো বহুত বেছি সৰু হয়। দাদাজন ভাত চব্জি বনোৱাত লাগি গৈছে আৰু সৰু সৰু যে এইবোৰ খেৰৰ ঘৰবোৰ দেখিছে তাত বহি ছোৱালীবোৰে চব্জি কুটি আছে। ইয়াত আকৌ ল'ৰা ছোৱালীবোৰে পানীতে খেলি আছে। যিহেতু কাপোৰ নিয়া নাছিলোঁ অভিয়াছলি নামিবতো নোৱাৰোঁ, পাৰত ৰৈ ৰৈ সিহঁতৰ উৎপাতবোৰে চাই আছোঁ আৰু। আৰু এইবোৰ দেখিছে নহয় গছত সেই বান্ধি দিছে, তাৰপিছত পূৰা ঝুলনা ঝুলি আছে। এইটো ছাইডতো মানুহ আছে, যিহেতু মই আগলৈকে নগ'লোঁ, আপোনালোকে যদি আহে তেতিয়াহ'লে আগলৈকেও যাব। আৰু এইবোৰ মানুহ দেখিছেই নহয়, সকলোৱে ভাত চব্জি বনোৱাত একদম পূৰা লাগি গৈছে আৰু খাবলৈ, যিহেতু অলৰেডি সিহঁতে আহিছেই পিকনিক স্পটত ন, এনজয়টো অভিয়াছলি কৰিব আৰু ফটো শ্বুটো কৰিব। বহুত বেছি গ্ৰীন এৰিয়া হয়, তুলিও বহুত ভাল পাব আপোনালোকে। মাছ উঠিছে নে নাই? এতিয়া আপোনালোকৰ পৰা লৈছোঁ বিদায়। নেক্সট ব্লগত আকৌ আপোনালোকক লগ পাম। টিল দেন টেক কেয়াৰ, লাভ ইউ এণ্ড বাই।